नमस्कार आपुनि साय आसे बियोलिर खबर मय जयंत माधव गोस्वामी गोसलै ग्रेप्तार उप कार्यबाही बिखया धृत उप कार्यबाही बिखया जन होइसे इम्तियाज मंडल दुर्नीति निवारके ग्रेप्तार करे इम्तियाज मंडलक मांकसर जिला परिषदर कार्यालय दुर्नीति निवारके चलाइसिल अभियान सरकारी आसनी रूपायणर नामत लैसिल उत्कोष उत्कोष लै पुनर ग्रेप्तार होल एजन बिखया এইবার উপকার্যবাহী বিষয়া গ্রেপ্তার হল ঘোষ লৈ ধৃতক উপকার্যবাহী বিষয়াজন ইমতিয়াজ মণ্ডল দুর্নীতি নিবারকে গ্রেপ্তার করে ইমতিয়াজ মণ্ডলক মানকাসর জেলা পরিষদর কার্যালয়ত দুর্নীতি নিবারকে চলাইছিল অভিযান সরকারি আসনি রূপায়ণের নামত উৎকোচ লওয়ার অভিযোগ উত্থাপন হয়েছে অবশ্যই কিমান পরিমাণের উৎকোচ লৈছিল সেয়া এতিয়াও জানিব পৰা হোৱা নাই বর্তমান জেরা চলাই থকা হয়েছে ভ্রষ্টাচারী দুর্নীতিগ্রস্ত উপকার্যবাহী বিষয়া ইমতিয়াজক ইফালে পুনৰ জেৰাৰ সন্মুখীন হ'ব দুৰ্নীতিগ্ৰস্ত এ চি এছ সুকন্যা বৰা এইবাৰ কাৰাগাৰতে জেৰা চলাব তদন্তকাৰী বিষয়াই পূৰ্বৰ জেৰাৰ সময়ত বহু কথাই লুকুৱাইছিল সুকন্যা বৰাই 2021 চনত সুকন্যাই ব্যক্তিগত অসুবিধা দেখুৱাই দীৰ্ঘ সময় ছুটি লৈছিল কৰ্মচাৰী বিভাগে 64 দিনৰ ছুটি দিছিল সুকন্যাক এই ছুটিৰ বিষয়ে উত্তৰ দিব লাগিব সুকন্যাই কৰ্মচাৰী বিভাগত নাই সুকন্যাই বিদেশ ভ্ৰমণৰ বাবে কৰা ছুটিৰ আবেদন বিভাগীয় অনুমতি অবিহনে ভ্ৰমণ কৰিছিল বিদেশ ইতিমধ্যে পাসপোর্টখন লাভ করার পিছতে এই তথ্য সম্মুখলৈ আহিছে বহুবার বিদেশ ভ্রমণলৈ গৈছিল সুকন্যা বৰাই থাইলেণ্ডকে ধৰি বহু স্থানলৈ গৈছিল বিদেশৰ আৰু বিভাগীয় অনুমতি অবিহনে বিদেশলৈ যোৱাৰ অভিযোগ এই মুহূৰ্তত উত্থাপন হৈছে যি অভিযোগক কেন্দ্ৰ কৰি এইবাৰ কাৰাবন্দী হৈ থকা সুকন্যা কাৰাগাৰৰ ভিতৰতে তদন্ত চলাব জেৰা চলাব তদন্তকাৰী বিষয়াই পূৰ্বৰ জেৰাৰ সময়ত বহু তথ্যই লুকুৱাইছিল 2021 চনত সুকন্যাই ব্যক্তিগত অসুবিধা দেখুৱাই দীৰ্ঘ সময় ছুটি লৈছিল কর্মচারী বিভাগে 64 দিনের ছুটি দিছিল সুকন্যাক এই ছুটির বিষয়ে উত্তর দিব লাগিব কর্মচারী বিভাগত নাই সুকন্যায় বিদেশ ভ্রমণের বাবে করা ছুটির আবেদন অতীত সাংবাদিক বীরিঞ্চি কুমার ডেকার সঙ্গে সংযুক্ত হয়েছে এই মুহূর্তত বীরিঞ্চি এটার পিছত আনটো কলা অধ্যায় উন্মোচিত হয়েছে এগারী ভ্রষ্টাচারী এ সি এস বিষয়া সুকন্যা বৰাৰ বিদেশ ভ্রমণক লৈ বিতর্কত এইবার সুকন্যা নিশ্চয় জয়ন্ত যে এগৰাকী সুকন্যা বৰা আচলতে যেন কৈ থাকিল উৰকেনৰ পইণ্টৰ কাহিনী দেখা পোৱা গৈছিল প্ৰায় ছবাৰ জেৰাৰ সন্মুখীন হোৱাৰ পাছত অৱশেষত তদন্তকাৰী বিষয়ে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিছিল আৰু কাৰাগাৰত যিহেতু কাৰাগাৰত থকা সুকন্যা বৰাই বহু প্ৰশ্ন যিহেতু উত্তৰ দিয়া নাই সেইকাৰণেই তদন্তকাৰী বিষয়ে বিশেষ ন্যায়াধীশৰ আদালতত এখন আবেদন কৰিছিল যাতে সুকন্যা বৰাক গৈ কাৰাগাৰতে সোধা পোছা কৰিব পাৰে আৰু বিভিন্ন প্ৰশ্ন তথ্য যাতে সুকন্যাৰ মুখৰ পৰা তদন্তকাৰী বিষয়ে ল'ব পাৰে কিন্তু সেই আবেদনখন ইতিমধ্যে গ্ৰাহ্য কৰিছে আৰু প্ৰায় দুই এদিনৰ ভিতৰতে সুকন্যা কাৰাগাৰত গৈ তদন্তকাৰী বিষয়ে সোধা পোছা কৰিব আৰু এনেধৰণৰ তদন্তৰ মাজতে এটা পোহৰলৈ আহিছে যে 2021 বৰ্ষত 64 দিনৰ ছুটি লৈছিল পাৰ্চনেল বিভাগে এগৰাকী সুকন্যাক ছুটি দিছিল ব্যক্তিগত কাৰণ দেখুৱাই তেওঁ ছুটি লৈছিল কিন্তু সেই সময়ত আচলতে ক'ত গৈছিল কি গৈছিল সেই সকলোখিনি কথাও তদন্তকাৰী বিষয়ে এগৰাকী সুকন্যা বৰাক সুধিব আৰু দেখা পোৱা গৈছে যে সুকন্যা বৰাই যি আচলতে যিকোনো এগৰাকী বিষয়া যেতিয়া বিদেশলৈ যায় তেওঁ পাৰ্চনেল বিভাগৰ অনুমতি ল'ব লাগে আৰু সেই অনুমতি পোৱাৰ পাছতে তেওঁ আচলতে বিদেশ ভ্ৰমণ কৰিব পাৰে কিন্তু এগৰাকী সুকন্যা বৰাৰ 2015 চনৰ পৰা 2023 তেওঁ নিলম্বন হোৱা পৰ্যায়লৈকে তেওঁ বিদেশলৈ যোৱাৰ ক্ষেত্ৰত কোনো ধৰণৰ অনুমতি লোৱা নাই বিভাগীয়ভাৱে গতিকে এই ক্ষেত্ৰত দেখা পোৱা গৈছে যে তেওঁ সকলো নিয়ম আচলতে উলংঘা কৰি বিদেশ ভ্ৰমণ কৰিছিল কিন্তু সেই বিদেশ ভ্ৰমণ কৰা তথ্য ইতিমধ্যে তদন্তকাৰী বিষয়ে লাভ কৰিছে ক'ত ক'ত গৈছিল সেইসমূহ ইতিমধ্যে লাভ কৰিছে গতিকে এই ক্ষেত্ৰত আৰু তেওঁ নগদ ধনৰ ক্ষেত্ৰত বা অন্য কি কি সম্পত্তি তেওঁৰ নামত আছে আৰু কি কি সম্পত্তি তেওঁৰ সম্পত্তি আনৰ নামত আছে সেই বহুখিনি তথ্য যিহেতু লাভ কৰা নাই সেই তথ্যখিনি বিচাৰিয়েই তদন্তকাৰী বিষয়ে কাৰাগাৰত গৈ জেৰা চলাব সুকন্যা বৰাক আৰু দেখা পোৱা গৈছে যে সুকন্যা বৰা যেতিয়া কাৰাগাৰলৈ গৈছিল তেতিয়াৰ পৰাই তেওঁ প্ৰায় 15-20 দিনৰ মূৰে মূৰে তেওঁ যেতিয়াই তেওঁ তাৰিখ পৰিচয় কেছৰ তেতিয়া অৰ্থাৎ এই তদন্ত প্ৰক্ৰিয়াত সহযোগিতা আগবঢ়োৱা নাই সুকন্যাই এতিয়াও ইয়াৰ পূৰ্বে গ্ৰেপ্তাৰ হোৱাৰ পূৰ্বে বিদেশী প্ৰতিদিনৰ খবৰ আপুনি আমাক জনাই আহিছিল বহুবাৰ জেৰা কৰা হৈছিল বহু তথ্য উদঘাটন কৰা হ'ল বহুখিনি তথ্য বাকী ৰৈ গ'ল উদঘাটন কৰিবলৈ অৰ্থাৎ তদন্ত প্ৰক্ৰিয়াত সহযোগিতা আগবঢ়োৱা নাই সুকন্যা বৰাই নিশ্চয় জয়ন্ত যে আচলতে যিখিনি সময়ত তেওঁ 6-7 বাৰ যেতিয়া জেৰাৰ সন্মুখীন হৈছিল তেতিয়া তেওঁ বহু কথাই তেওঁ মনত নাই বা তেওঁক এই যিকোনো কথা তেওঁ গম নাপাওঁ বুলি যে তদন্তকাৰী বিষয়াক তেওঁ চালে বেৰে কোবাই আচলতে তেওঁ সাৰিব খুজিছিল কিন্তু দেখা পোৱা গৈছে তেওঁ যিহেতু এই মুহূৰ্তত তেওঁ জামিনৰ বাবে আবেদন কৰিছে জামিন আবেদনো তেওঁ প্ৰায় দুবাৰ নাকচ হৈছে আৰু দেখা পোৱা গৈছে যে এইবাৰ যিহেতু তদন্তকাৰী বিষয়াই তেওঁক জেৰা কৰিবলৈ যাব কাৰাগাৰ তেতিয়া আচলতে সুকন্যা বৰাই কি ধৰণৰ
অচিলা লয় বা কি ধরনের অচিলা দেখায় কি ধরনের যেহেতু যথেষ্ট চতুর এবার তদন্তকারী বিষয়ায় কি কি তথ্য মুখের উলিয়াব পারে সেও যথেষ্ট প্রশ্ন আছে, কেন এগারী সুকন্যা বড়ায় হয়তো শারীরিক অসুস্থতার ভাও জুড়ি পড়ে বা বিভিন্ন ধরনের অজুহাত দেখায় হয়তো তদন্তকারী বিষয়ার যুক্ত প্রশ্ন সেই প্রশ্ন উত্তর দিয়ার বিরত থাকার যথেষ্ট সম্ভাবনা আছে। ধন্যবাদ বীরিণজী, ধন্যবাদ জানাইছো আপনার। এই তদন্তত এই জেরাত কি কি কথা প্রকাশ পায় সে লক্ষণীয় হব। মুঠর উপর বিদেশ ভ্রমণকে ধরে সম্পত্তির বহুখিনি তথ্য এতিয়াও লাভ করবলে বাকি আছে তদন্তকারী আরক্ষী। মহানগরীত চাঞ্চল্যকর ডকাইতির ঘটনা, শিলিগুড়ির ব্যবসায়িক নিচাযুক্ত দ্রব্য খুয়াই লুটপাট, দুর্বৃত্ত দলে নগদ ধনসহ লুটিলে দুটা আইনফোন ফোনের চেইন, দুর্বৃত্ত ব্যবসায়ীজনের লুটি নিলে 3,50,000 টাকা। এই ঘটনাত মহিলাসহ গ্রেপ্তার 5 অভিযুক্ত, দরঙ্গর গ্রেপ্তার করেছিল নবিউল ইসলাম আকলিমা খাতুন ওরফে অনামিকাক, 2 অভিযুক্তর স্বীকারোক্তির ভিত্তিত গোয়ালপাড়ার গ্রেপ্তার করা হয় নূর মোহাম্মদ, ওয়ানিশ আলী ওরফে রাহুল আর সালেহা খাতুন ইতিমধ্যে জেললে প্রেরণ করেছে নবিউল আর আকলিমাক। মুকেশ কুমার চৌধুরী নামের ব্যবসায়ীজনের লুটিলে দুটা আইফোন ফোনের চেইন আর নগদ ধন। অবশেষত দিসপুর আরক্ষীর জিম্মাত দিয়া হল বিতর্কিত ধুরন্ধর মানস চলিহাক। আদালত আজি প্রবঞ্চক মানস চলিহাক প্রেরণ করা হয়। দিসপুর থানা জেরার পিছত স্বাস্থ্য পরীক্ষার বাবে হাসপাতালত স্বাস্থ্য পরীক্ষা করা হয় প্রবঞ্চক মানস চলিহার। উল্লেখযোগ্য যে শনিবারে আলিপুরদুয়ারত গ্রেপ্তার করা হয়েছিল মানস চলিহাক। এখন হোটেলত আত্মগোপন করা অবস্থা গ্রেপ্তার করেছিল মানসক। আলিপুরদুয়ারত গ্রেপ্তার করে দেওবারে কোকরাঝারত রাখিছিল মানসক। দেওবারে কোকরাঝার সদর থানাত জেরা চলা হয়েছিল মানস চলিহাক। নিশা গুয়াহাটিলে অনার পূর্বে করা হয়েছিল মানসর স্বাস্থ্য পরীক্ষা। মানস চলিহার বিরুদ্ধে দিসপুর থানাত রুজু হয়ে আছে প্রবঞ্চনার গোচর। কেইবাজনো লোকের ধন আত্মসাতর অভিযোগ মানসর বিরুদ্ধে। ধৃত মানস চলিহার প্রবঞ্চনার বলি হয়েছিল শরীর চর্চাবিদ প্রয়াত সিদ্ধার্থ বরগোহাঁই। দালাল মানস চলিহাই প্রয়াত সিদ্ধার্থ বরগোহাঁইক দিব আছিল প্রায় 40,00,000 টাকা। বিগত বর্ষর 3 জানুয়ারীত রহস্যজনক পথ দুর্ঘটনাত মৃত্যু হয়েছিল সিদ্ধার্থ বরগোহাঁই। মানস চলিহার বিরুদ্ধে কাইলৈ গোচর তরিব সিদ্ধার্থ বরগোহাঁইর পিতৃয়ে। মানস চলিহাক উচিত শাস্তি প্রদানের দাবি সিদ্ধার্থ বরগোহাঁইর পরিয়ালর। আগবঢ়াম মানস চলিহার এই প্রবঞ্চনার বহু কাহিনী উন্মোচিত হয়েছে। এই প্রবঞ্চনার কাহিনী সন্দর্ভত আমার সাংবাদিক মন বিকাশ বরগোহাঁইর প্রতিবেদন। কোনে যেহেতু মহি বরগোহাঁই দেবর আমি জানি বিচারিম যেহেতু তেখেতর পুত্র যা বিগত বর্ষ যেহেতু দুর্ঘটনাগ্রস্ত হয়ে মৃত্যু হয়েছিল, বা এই মানস চলিহাক আপনি কিদরে চিনি পায়? মানস চলিহাক তো মই বিশেষকে চিনি নাপাও, কিন্তু কথা হল কি মানস চলিহার লগত যে মোর লড়াই ব্যবসায় করেছিল এই কথাখিনি মই জানিছিল আজি প্রায় 1.5-2 বছর আগতেই জানিছিল। আর এটা সময়ত এই মানস চলিহার লগত এই আলু পিঁয়াজ বা আদিকে মানে এইটো মানে হোলসেল বলে আমি যদি কোঁ হোলসেল করার ধেমাজিলেও আনিছিলে কেবাগাড়িও মানে আলু পিঁয়াজ ইয়াতে ব্যবসায় করেছিল। সেইখিনি সময়তে জানিছিল যে এইটো তেওঁ মানস চলিহার লগত একটা ব্যবসায় আরম্ভ করেছে, কিন্তু পাছলে ব্যবসায়টোত কিন্তু যে মানস চলিহাকা যে পয়সাখিনি তো ব্যবসায়টো কি কারণে স্তম্ভিত হয়ে গেল নাজানো, বন্ধ হয়ে গেল, কিন্তু তেতিয়া তার পাছতে এইটো তেওঁৰ যে পয়সা পাবলে আছে এই কথাখিনি বিভিন্ন ধরনের ফোন চোন করতে লগৰ ইজন ইজনের কথা পাতোতে আর যিজন লড়ার লগত মানে আসলে যোগাযোগ আছে তার দুজন কেবাটাও সূত্র দেওয়া হয়েছে। সেই সূত্রে আমি জানিছো যে মানস চলিহাই পয়সা ইয়াক ভালেমান পয়সা দিবলে বাকি আছে, যার কারণে তার ব্যবসায়ত অলপমান ইয়ার নিজের মানে ব্যবসায়ত অলপমান জটি পড়ছিল। সেইখিনি সময় বিভিন্ন ধরনের পয়সা পাতি দিব সময় তা কয়, এবার কোনোবা এটা সময় মই মানস চলিহালে ফোন করতে নাপায় কোনো বায়েকক নে ভনীয়েকক ফোন করা মই শুনেছো। সে কয়েছে যে সি কিন্তু কোথ আহিব, তেনেকে কইলে নহব, পয়সাটা মোক দিবই লাগিব। এইটো তেনে কোৱা কারণে বায়েকে তেতিয়া কৈছে যে দিব, সি অলপমান প্রবলেমত হয়েছে, তার লোকসান হয়েছে, ই কত আছে বলে সুতো কিনা কোথায় কত আছে এইটা নাজানো কয়, এনেকে কয় বিভিন্ন ধরনের কথা কয়। মাত্র এবার জানিছিল মই যেতিয়া মোর 22 সনতে নেকি 21 সনে 22 মানে
লিভাৰ প্ৰব্লেম হৈছিলে, লিভাৰ প্ৰব্লেমত ই মোক মানে গুৰগাঁও লৈ গৈছিলে, দিল্লী গুৰগাঁৱলৈ লৈ গৈছিলে হাই গুৰগাঁও লৈ যাওঁতে তেতিয়া তাৰ লগৰ ল'ৰা এটাক কোৱা শুনিছোঁ, কৈছে তাই আংকুলক গুৰগাঁৱলৈ কিয় নিয়ে, তই হায়দৰাবাদলৈ না, তই দুটা কাম হ'ব, তই ট্ৰিটমেণ্ট কৰা হ'ব আৰু মানক চলিয়াক বিচাৰি পোৱা হ'ব, এনেকৈ কথাবিলাক কৈ থকা মই শুনিছিলোঁ। কিন্তু তাৰোপৰি ইয়াৰ যিটো দৈনন্দিন কিবাকিবি লিখা লিখি থাকে, হিচাপ পত্ৰ লিখা থাকে, তাতে মই কোনোবা দুই এটা জেগাত ক'ৰবাত ৰিচিপ্ট ফৰ্ম মানক চলি 1,00,000, 1.5 লাখ এনেকুৱা 2 লাখ এনেকুৱা টকা ৰিচিপ্ট কৰাও মই ৰিচিপ্ট পোৱাও মই মানে তাৰ তথ্যটো পাইছোঁ। পাছত মই জানিছোঁ যে মানক চলিয়া যে পইচা এটা হিউজ এমাউণ্ট দিবলৈ বাকী থাকি গ'ল, এই কথা আমি জানিছিলোঁ। আৰু ঘটনাটো আমি দুৰ্ঘটনা বুলিয়েই ভাবিছিলোঁ। এতিয়া আমি হঠাৎ আজিৰ পৰা ৰাতিপুৱাৰ পৰা এটা গুজব হৈ আছে, মোক বিভিন্ন পক্ষৰ পৰা কৈছে যে মানক চলিয়াই মানক বৰগোহাঁই যোগেদি লগ লাগি এইটো এটা মাৰ্ডাৰ হয়, এইটো মানে এক্সিডেণ্ট নহয়, এইটো এনেকৈ বুলি কৈছে। এতিয়া তেতিয়া মোৰ কিন্তু কথা কথা কিছুমান মোক এটা সন্দেহ এটা হৈছে। নিশ্চিতভাৱে মানক চলিহাৰ প্ৰসংগ এতিয়া ওলাইছে, মানক চলিহাৰ লগত লেনদেন, বিশেষকৈ মানক চলিহাৰ লগত তেওঁ ব্যৱসায়িক লেনদেন আছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। প্ৰধানমন্ত্ৰী আৰু তৎপৰ হমাৰে প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী জী, ধলা শদিয়া আৰু বগীবিল জেচে পুল অসম কো সমৰ্পিত কৰাৰ কে বাদ आज हमारे प्रधानमंत्री श्री नरेंद्र मोदी जी के कर कमलों से प्रारंभ होगी 10 नई विकासशील योजनाएं, जिनकी कुल लागत 11,600 करोड़ रुपए अनुमानित की गई है। मां कामाख्या के आशीर्वाद से धन्य है असम भूमि। कामाख्या धाम की परिसर के संरक्षण और संवर्धन के साथ भक्तों के लिए दर्शन सुगम बनाने के लिए प्रधानमंत्री के डिवाइन योजना के तहत केंद्र सरकार की मदद से एक महत्वाकांक्षी परियोजना प्रारंभ की गई है। मां कामाख्या दिव्यलोक परियोजना के तहत विशाल ढांचागत विकास होगा। इस परियोजना की कुल लागत 500 करोड़ अनुमानित की गई है। एक भारत श्रेष्ठ भारत की नारे के तहत गुवाहाटी में एकता मॉल बनाया जाएगा। एकता मॉल स्थानीय रूप से उत्पादित वस्तुओं, छोटे व्यवसायों, कारीगरों, सड़क किनारे के व्यवसाय और पारंपरिक खाद्य व्यवसायों को एक वाणिज्यिक मंच प्रदान करेगा। कुल परियोजना लागत 297 करोड़ है। गुवाहाटी मेडिकल कॉलेज अस्पताल असम ही नहीं पूरे पूर्वोत्तर के असंख्य रोगियों की आशा और भरोसे का स्थल है। रोगियों की बढ़ती संख्या को ध्यान में रखते हुए इसका नए सिरे से निर्माण करना आवश्यक हो गया है। इस परियोजना के माध्यम से 2,225 बेड वाला एक टीचिंग अस्पताल, 375 आईसीयू बेड और 26 ऑपरेशन थिएटर शामिल होंगे। कुल 3,250 करोड़ की लागत से यह परियोजना पूरी होगी। बराक घाटी के जनता की लंबी मांग को पूरा करते हुए अमृतकाल में सरकार द्वारा लिया गया और एक फैसला, कोरिमगंज के रामकृष्ण नगर में एक मेडिकल कॉलेज की स्थापना। मॉड्यूलर लैब, 4 मॉड्यूलर ऑपरेशन थिएटर, 7 ऑपरेशन थिएटर बनाए जाएंगे। असम सरकार ने गुवाहाटी का सबसे पुराना खेल परिसर नेहरू स्टेडियम को नया स्वरूप देने के लिए एक नई परियोजना प्रारंभ की है। कुल 832 करोड़ की अनुमानित लागत से गुवाहाटी नेहरू स्टेडियम का कायाकल्प किया जाएगा। सौंद्रपुर स्टेडियम नाम से बनने वाला स्पोर्ट्स कॉम्प्लेक्स में एक फुटबॉल फील्ड, 2 प्राकृतिक गैलरी और सभी सुविधा संपन्न बहुमंजिला भवन इस परियोजना के तहत बनकर तैयार होगा। लोकप्रिय गोपीनाथ बोर्डलोई हवाई अड्डे को जोड़ने वाली संपर्क सड़क की संगठन और विकास का फैसला किया गया है। पीएम डिवाइन योजना के तहत फिलहाल के टर्मिनल से 2 लेन युक्त सड़क को 4 लेन युक्त सड़क में तब्दील किया जाएगा। राज्य सरकार इस परियोजना को अधिक वित्तीय सहायता से 6 लेन युक्त कैरिजवे के रूप में विकसित करेगी। 1,000 किलोमीटर सड़क उन्नतीकरण की एक अभिलाषी परियोजना तैयार की गई है। असम रोड नेटवर्क मास्टर प्लान के तहत 43 सड़कों का विकास किया जाएगा। हमारे लिए सौभाग्य की बात है कि इन 8 परियोजनाओं का शिलान्यास आज देश के अग्रणी नेता माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी के कर कमलों द्वारा संपन्न हुआ।
केंद्र सरकार ने उत्तरी असम में दोलाबारी से जामुगुरी तक जियाभोरोली पुल को छोड़कर चार लेन के राष्ट्रीय राजमार्ग का निर्माण पूरा कर लिया है। कुल परियोजना लागत लगभग 592 करोड़ है और विश्वनाथ से गोहपुर तक का चार लेन राष्ट्रीय राजमार्ग का निर्माण पूरा कर लिया है। परियोजना की कुल लागत लगभग 1451 करोड़ है। यह परियोजनाएं ईटानगर कैपिटल कनेक्टिविटी का हिस्सा है। यह हमारे लिए गर्व का क्षण है कि पूरी की गई इन दो परियोजनाओं का भी उद्घाटन हमारे माननीय यशस्वी प्रधानमंत्री श्री नरेंद्र मोदी जी के कर कमलों द्वारा किया गया और उन्होंने इन परियोजनाओं को जनता के लिए समर्पित किया। বরফৰ কোলত সোমাই অপৰূপা হৈ পৰিছে ডাল লেক। শ্ৰীনগৰৰ ডাল লেকত বছৰটোৰ প্ৰথমটো তুষাৰপাত। বৰফ হৈ আস্থাভূত জয়ী হল চম্পাই সোৰেন। झारखंड विधानसभा आस्था भोट जयी हल मुख्यमंत्री চম্পাই সোৰেন। 47টা भोट लाभ मुख्यमंत्री চম্পাই সোৰেন। आनहते विरोधी पक्ष भोट दिए 29গৰাকী विधायक। 2 फेब्रुवारीत जे एम एम कांग्रेस और आर जे डर समर्थन मुख्यमंत्री हिसाब से शपथ लैसी চম্পাই সোৰেন। पूर्व मुख्यमंत्री হেমন্ত সোৰেনক ইডিয়ে গ্রেপ্তাৰ কৰাৰ পিছতে झारखंड मुख्यमंत्री हिसाब से शपथ लैसी চম্পাই সোৰেন। जनवरी की लगे लगे किस अस्थिरता दूर हल झारखंड राजनीतिर अस्थिरता बृद्धि पासे मुख्यमंत्री रूपे शपथ ग्रहण करार पाछतो कारण हर्स ट्रेडिंग आशंका करा होइसिल। हर्स ट्रेडिंग आशंका प्राय 37 गराकी विधायक हायद्राबाद ले प्रेरण करा होइसिल। हायद्राबाद होटेल बंदी करी रखा होइसिल और तार पिछत आज आस्था भोटर सम्मुखीन हल मुख्यमंत्री চম্পাই সোৰেন। बृहत् जयलाभ करिले চম্পাই সোৰেন। आस्था भोटत 47 गराकी विधायक समर्थन लाभ करि চম্পাই সোৰেন आस्था भोटत जयी है। बहु वितर्कित नागरिकत्व संशोधनी आईनक लै पूर्वर स्थितित अटल रवि शर्मा। CAA বলবৎ হোৱাটো নিবিচাৰে অভিনেতাগৰাকীয়ে কিন্তু ৰাজপথত আন্দোলনো নকৰে ৰবি শৰ্মাই। নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অন্য ধৰণে প্ৰতিবাদ কৰিব ৰবি শৰ্মাই। তেজপুৰত এই মন্তব্য আগবঢ়ালে জনপ্ৰিয় অভিনেতাগৰাকীয়ে। পৰিস্থিতি মোৰ তেতিয়াও যেতিয়া আন্দোলন হৈ বহু শিল্পীয়ে খ্যাতি পালে তাৰ বহুত আগৰ পৰাই প্ৰথম যেতিয়া কাপ তেওঁলোকে আনিছিলে তেতিয়াই মই তেওঁলোকক মই তাৰে বিপক্ষে থিয় দিছিলোঁ। কাৰণ মোৰ যুক্তি এটাই তেতিয়াও আজিও আৰু অহাকালিও থাকিব এটাই যুক্তি। মোৰ কথা হৈছে আমি আমাৰ নিজৰ কৰ্মত ব্ৰতী হৈ থাকিব লাগে। আমি আমাৰ প্ৰতিজন মানুহে এখন এটা জাতি আগবাঢ়ি যাবলৈ হ'লে আজি অসমীয়া জাতিটো আগবাঢ়ি যাবলৈ হ'লে জাতিটোৰ লগত জাতিটোত থকা প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ কৰ্মক্ষেত্ৰত তেওঁলোকে অগ্ৰসৰ হ'ব লাগিব। তেওঁলোকে নিজৰ কৰ্মক্ষেত্ৰখনৰ প্ৰতি সজাগ হ'ব লাগিব, সচেতন হ'ব লাগিব আৰু তাত তেওঁলোকৰ যথেষ্ট অৰিহণাৰ প্ৰয়োজন। যদি নিজৰ কৰ্মক্ষেত্ৰখনত যদি তেওঁলোকে শ্বাইন কৰিব নোৱাৰে, জিলিকি থাকিব নোৱাৰে তেতিয়াহ'লে মই ভাবোঁ যে বাকী এই সৰু সুৰা কথাবিলাকত ভাবি থাকিলে আমাৰ সমাজখন আগুৱাই নাযায়, পিছুৱাইহে যাব। গতিকে এনেকুৱা ধৰণৰ কথা চিন্তাধাৰা মই ছাপৰ্ট নকৰোঁ। গতিকে মই কা তেতিয়াও ছাপৰ্ট কৰা নাছিলোঁ, এতিয়াও নকৰোঁ, আগলৈও নকৰোঁ। কিন্তু এটা কথা মই ক্লিয়াৰলি কৈছোঁ এইবাৰ যে ৰাজপথৰ আন্দোলনটো মই এবাৰ হয়তো ভাগ নলম। এইবার হুড়াহুড়ে বাড়িছে নহরুর দাম। হঠাৎ অভাবনীয়ভাবে বৃদ্ধি পাইছে নহরুর দাম। এপোয়া নহরু কিনিবলৈ এতিয়া আপোনাক লাগিব 100 টকা, 450 টকা পর্যন্ত হৈছে গৈ প্রতি কেজি নহরুর দাম। নহরুর দাম বৃদ্ধি পোৱাত এতিয়া প্রতিক্রিয়া প্রকাশ কৰিছে বৰপেটাৰ কৃষকসকলে। এতিয়া বজাৰত জুই লাগিছে নহরুর, বজাৰত এতিয়া জুই চাই দাম। এপোয়া নহরু কিনিবৰ বাবে আপোনাক 100 টকা লাগিব, অর্থাৎ 1 কেজি নহরুর দাম এতিয়া বজাৰত 450 টকা। আকাশ লংঘি এতিয়া নহরুর দাম, মহঙা সামগ্রীত পরিণত হয়েছে নহরু। এতিয়া আপনার খাদ্য তালিকার পর বাদ দিবলগিয়া উপক্রম হয়েছে নহরু।
রাজ্যপালৰ ভাষণৰ পিছত আজি দিনটোৰ বাবে স্থগিত ৰখা হ'ল অসম বিধানসভাৰ কাম কাজ। কাইলৈ পুনৰ 9:30 বজাত আৰম্ভ হ'ব দ্বিতীয় দিনৰ কাৰ্যসূচী। ৰাজ্যপালৰ ভাষণেৰে আজি বিধানসভাৰ কাম কাজ আৰম্ভ হৈছিল যদিও সদনত বিৰোধীৰ হুলস্থূলীয়া পৰিস্থিতিৰ বাবে 1 মিনিটতে ভাষণ সামৰে ৰাজ্যপালে। বিভিন্ন দাবীত বিৰোধীয়ে ত্যাগ কৰিছিল সদন। ইয়াৰ পিছতে ৰাজ্যপালৰ চাহমেলৰ আয়োজন কৰা হয়। অৱশ্যে ৰাজ্যপালৰ চাহমেল বৰ্জন কৰে বিৰোধীয়ে। চাহমেলৰ পিছত সদনত 2টা কাৰ্যসূচীৰ পিছতে আজিৰ দিনটোৰ বাবে স্থগিত ৰখা হয় সদনৰ কাম কাজ। আনহাতে আজি সন্ধিয়া 7 বজাৰ পৰা আৰম্ভ হ'ব বিজেপিৰ বিধায়িনী দলৰ বৈঠক। আজি সদনত লোৱা হয় কেইবাটাও ধন্যবাদসূচক প্ৰস্তাৱ। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে প্ৰধানমন্ত্ৰী মোদীক সদনত ধন্যবাদসূচক প্ৰস্তাৱ। আলফাৰ চুক্তিৰ বাবে অসম চৰকাৰক আলফা আৰু অসম চৰকাৰক ধন্যবাদ। চন্দ্ৰযান 3ৰ সফলতাৰ বাবে বিজ্ঞানীসকলকো ধন্যবাদ বিধানসভাত। উল্লেখযোগ্য যে 14-দিনীয়া অধিৱেশনত দাখিল কৰা হ'ব প্ৰায় 12খন বিধেয়ক। আজি উত্থাপন হোৱাৰ কথা আছিল 2খন নতুন বিধেয়ক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উত্থাপন কৰিব দ্য আছাম পাব্লিক এক্সামিনেশ্যন মেজাৰ্ছ ফৰ প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ ইন ৰিক্ৰুইটমেণ্ট বিল 2024। এই অধিৱেশনতে উত্থাপন হ'ব পৰ্যটন বিভাগৰ এখন নতুন বিধেয়ক। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই উত্থাপন কৰিব আছাম টুৰিজিম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন বিল 2024। ইয়াৰে 2-3খন নতুন বিধেয়ক আৰু বাকীখিনি সংশোধনী বিধেয়ক 12 ফেব্ৰুৱাৰীত বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰিব 2024-25 বৰ্ষৰ বাজেট। আজি বিধানসভাৰ নতুন ভৱনত আমাৰ যি বিধানসভা হ'ল আৰু বছৰৰ প্ৰথম যিখন অধিৱেশন তাত ৰাজ্যপালৰ অভিভাষণ থাকে। কিন্তু আজি দেখা পালোঁ ৰাজ্যপাল ডাঙৰীয়াই ভাষণ দিবলৈ আৰম্ভ কৰিলে আৰু আমাক তাৰ প্ৰতিলিপি দিয়া নাই, প্ৰথম কথা। দ্বিতীয় কথা, তেখেতৰ গতিশীলতাৰ কথা কৈছে। এটা প্ৰথমে আমি শুনিবলৈ পালোঁ, যিখিনি শুনিলোঁ, আমি কোনো গতিশীলতা দেখা নাই। গতিশীলতা যিখিনি হৈছে অসমৰ ৰাইজৰ ওপৰত মাধমাৰ মাৰি ঋণৰ বোজা দি গতিশীলতা হৈছে। আৰু আমি বিচাৰিছোঁ ন্যায়। অসমৰ বিধানসভাখনৰ দায়িত্ব হ'ল অসমৰ জনগণৰ প্ৰতি ন্যায় কৰা। যে আমি বিধানসভাৰ পিছত এটা চাহ বিৰতি থাকে, সেই চাহ বিৰতি বিৰোধীসকলেও আমি খাওঁ। কিন্তু যিহেতু ৰাজ্যপালৰ ভাষণৰ পিছত, কিন্তু যিহেতু ৰাহুল গান্ধীৰ ওপৰত এনেধৰণেৰে অবাঞ্চিত কেছ জাপি দিছে, ভূপেন বৰাৰ ওপৰত অবাঞ্চিত পাইছে, এই চৰকাৰখনৰ লগত একেলগে বহি চাহ খোৱাৰ পৰিৱেশ নাই। সেইকাৰণে আমি চাহ অনুষ্ঠানটো আজি আমি বয়কট কৰিছোঁ। বাজেট অধিৱেশনৰ প্ৰথম দিনাই বিধানসভাৰ পৰম্পৰাৰ কথা ক'লে 8 বাৰৰ বিধায়ক ফণীভূষণ চৌধুৰী। আচলতে আগতে পৰম্পৰা এটা আছিল যে ৰাজ্যসভাৰ ভাষণ শেষৰ পিছত এটা ধন্যবাদসূচক প্ৰস্তাৱ এটা, কিন্তু আজি আজি সেইটো আহি কাৰ্যসূচীটো নাছিল। তাৰপিছত মাননীয় অধ্যক্ষ ডাঙৰীয়া এই কথাখিনি সোধাৰ পিছত তেওঁ কৈছে যে এইটো অলপ চিষ্টেমটো সলনি কৰা হৈছে। গতিকে তেনেধৰণে তাৰমানে ধন্যবাদসূচক প্ৰস্তাৱটো অহালি আছে। ধন্যবাদসূচক প্ৰস্তাৱটো একেবাৰে তাৰমানে প্ৰস্তাৱো দিব আৰু তেওঁ বক্তব্যও ৰাখিব। তেনেধৰণে এটা নতুন সলনি, এটা চিষ্টেমটো সলনি কৰিছে। বিধানসভাত নতুন নতুন পৰম্পৰা ডেফিনেটলি হ'ব, কিন্তু এতিয়া অধ্যক্ষ ডাঙৰীয়াই বিচাৰিছে, গতিকে তেওঁ এতিয়া নতুন তেওঁৰ নিজৰ হেৰিত গুচি গৈছে। এতিয়া পৰম্পৰাৰ কথাটো মই নকওঁ, কিন্তু এতিয়া ধন্যবাদসূচক প্ৰস্তাৱটো আজি নাহিলে অহাকালিও আহিব। বিয়লিৰ খবৰ অব্যাহত ৰাখিম। সময় হৈছে আন এটি বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। এতিয়া চালে চকুৰ বা হৈ পৰিছে হ্ৰদটো। ডাল লেকৰ এনে সৌন্দৰ্য উপভোগ কৰিবলৈকে প্ৰতি বছৰে অনেক পৰ্যটক আহে ফুৰিবলৈ। ব্যতিক্ৰম হোৱা নাই এইবাৰো। কেৱল ডাল লেকেই নহয়, বৰফে ঢাকি ৰাখিছে শ্ৰীনগৰ চহৰৰ বাটপথো। আনহাতে বৰফাবৃত হৈ পৰিছে টাৱাং অঞ্চল। প্ৰতি বছৰে অৰুণাচল প্ৰদেশৰ ভাৰত চীন সীমান্তৰ টাৱাঙত শীতে পাৰি দিয়ে শুভ্ৰ দলিচা।
এইবার যেন কূপটো অলপ বেশি। তাবাং জেলার বহুকেটা অঞ্চলত এতিয়া সাংঘাতিকভাবে হয়েছে তুষারপাত। তাবাঙৰ সর্বোচ্চ উচ্চতাত 13,700 ফুট ওপৰত থকা সেলাপাছ এতিয়া বরফত সম্পূর্ণ পোত খাই পৰিছে। ইতিমধ্যে সেলাপাছত আবদ্ধ হৈ আছে পর্যটক আৰু সামগ্রী কঢ়িয়াই নিয়া বহুকেইখন বাহন। তাবাঙৰ জিলা প্রশাসনে বালিপাৰা চাৰিদুৱাৰ তাবাং সংযোগী পথছোৱাৰে সর্বসাধারণ জনতাৰ লগতে সেনা অর্ধসামরিক বাহনৰ চলাচলতো বাধা নিষেধাজ্ঞা আরোপ কৰিছে। কেবল তাবাঙতে নহয়, অরুণাচল প্রদেশৰ ৰুইং, মেচুকা আৰু মাওডিয়াতো এতিয়া প্ৰচণ্ড তুষারপাত দেখা গৈছে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট। বৰফৰ কোলাত সোমাই অপৰূপা হৈ পৰিছে ডাল লেক। শ্রীনগৰৰ ডাল লেকত বছৰটোৰ প্ৰথমটো তুষাৰপাত। বৰফ হৈ পৰা পানীৰে এতিয়া চালে চকুৰুৱা হৈ পৰিছে হ্ৰদটো। ডাল লেকৰ এনে সৌন্দৰ্য উপভোগ কৰিবলৈকে প্ৰতি বছৰে অনেক পৰ্যটক আহে ফুৰিবলৈ। ব্যতিক্ৰম হোৱা নাই এইবাৰো। কেৱল ডাল লেকেই নহয়, বৰফে ঢাকি ৰাখিছে শ্ৰীনগৰ চহৰৰ বাটপথো। আনহাতে বৰফাবৃত হৈ পৰিছে টাৱাং অঞ্চল। প্ৰতি বছৰে অৰুণাচল প্ৰদেশৰ ভাৰত চীন সীমান্তৰ টাৱাঙত শীতে পাৰি দিয়ে শুভ্ৰ দলিচা। এইবাৰ যেন কূপটো অলপ বেছি। টাৱাং জিলাৰ বহুকেইটা অঞ্চলত এতিয়া সাংঘাতিকভাৱে হৈছে তুষাৰপাত। টাৱাঙৰ সৰ্বোচ্চ উচ্চতাত 13,700 ফুট ওপৰত থকা সেলাপাছ এতিয়া বৰফত সম্পূৰ্ণ পোত খাই পৰিছে। ইতিমধ্যে সেলাপাছত আবদ্ধ হৈ আছে পৰ্যটক আৰু সামগ্ৰী কঢ়িয়াই নিয়া বহুকেইখন বাহন। টাৱাঙৰ জিলা প্ৰশাসনে বালিপাৰা চাৰিদুৱাৰ টাৱাং সংযোগী পথছোৱাৰে সৰ্বসাধাৰণ জনতাৰ লগতে সেনা অৰ্ধসামৰিক বাহনৰ চলাচলতো বাধা নিষেধাজ্ঞা আৰোপ কৰিছে। কেৱল টাৱাঙতে নহয়, অৰুণাচল প্ৰদেশৰ ৰুইং, মেচুকা আৰু মাওডিয়াতো এতিয়া প্ৰচণ্ড তুষাৰপাত দেখা গৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। বাজেট অধিবেশনৰ পিছতে শাসক বিৰোধীৰ বাক্যবান। বিৰোধীয়ে চৰকাৰক সমালোচনা কৰাৰ লগতে বিৰোধীক তীব্ৰ কটাক্ষ কৰে শাসক পক্ষই। বাজেট অধিবেশনৰ পিছতে শাসক বিৰোধীৰ মাজত বাক বিতণ্ডা। অভিযোগ প্ৰতি অভিযোগৰ মাজত পৰিস্থিতি উত্তপ্ত হৈ পৰে। বিৰোধীয়ে চৰকাৰক সমালোচনা কৰাৰ লগতে বিৰোধীকো তীব্ৰ কটাক্ষ কৰে শাসক পক্ষই। বিৰোধীয়ে হাতে হাতে প্লে কাৰ্ড লৈ সদনৰ বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হ'ল। কংগ্ৰেছ দল ইতিমধ্যে শেষ। ৰাহুল গান্ধী MLA নিৰ্বাচনতে জয়ী হ'ব নোৱাৰে, প্ৰধানমন্ত্ৰী ক'ৰ পৰা হ'ব? নিজৰ ভিতৰত মিল নাই, ক'ৰ পৰা নিৰ্বাচন জিকিব? ইণ্ডিয়া এলায়েন্সৰ মাজত কোনো মিল নাই, এই মন্তব্যৰে বিৰোধীক সমালোচনা ৰূপজ্যোতি কৰ্মীৰ। ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'ব, যি তেওঁ আমিঠি নে কি সমষ্টিত তেওঁলোকৰ দেউতাক আমুক বা মাক আৰু বহুতে বহুতে জিকি আছিল, সেই সমষ্টিতে তেওঁ আস্থা হেৰুৱালে, কংগ্ৰেছো ধ্বংসহে কৰিছে ৰাহুল গান্ধী। সেইকাৰণে ৰাহুল গান্ধীক এতিয়া অহাবাৰ MPটো মইতো নকওঁৱেই, তেওঁ যদি MLA ইলেকশ্যন উঠে ৰাহুল গান্ধী তাতো হাৰিব। ইণ্ডিয়া এলায়েন্সক যেতিয়া ভাৰতবৰ্ষ ৰাইজে প্ৰত্যক্ষ কৰিলে যে ইণ্ডিয়া বুলি এটা নাম আছিল আমাৰ দেশৰ, তাতে ডট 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 দি পেলাই যেতিয়া ভাগ ভাগ কৰিব বিচাৰিলে, এতিয়া তেওঁলোকৰ মাজত কি হৈছে? না ভগৱানে ভাল পায়, না আল্লাই ভাল পায়, না প্ৰভুৱে, না গুৰুজনাই, না ঈশ্বৰে, না কোনো ভাল নাপায়। সেইকাৰণে এই ভাগ ভাগ কৰাটোৱে এই ইণ্ডিয়া এলায়েন্সৰ এটা বিৰোধী পক্ষৰ ডাঙৰ এটা মাৰাত্মক ভুল আছে। কংগ্ৰেছটো নাই, এতিয়া কংগ্ৰেছৰ কথা সুধিটো লাভ নাই। ডিমাচল শূন্য,
লাহে লাহে গোটেই দেশৰে তেওঁলোকে আস্থা হেৰুৱাইছে। ৰাজস্থানত গ'ল, ছত্তীশগড়ত গ'ল, মধ্যপ্ৰদেশ গ'ল, আৰু দেশততো কংগ্ৰেছ এতিয়া খতম হ'বলৈ ধৰিছে। মইতো তিনি বছৰ আগতে কৈছিলোঁ কংগ্ৰেছ দুবন্ত নাও, কংগ্ৰেছ শেষ হৈ যাব। সেইকাৰণে কংগ্ৰেছৰ কথা পাৰিলে নুসুধিব, কংগ্ৰেছ কাৰণ নোহোৱা হৈ পৰিল, কংগ্ৰেছ নাই এতিয়া। কংগ্ৰেছৰ মানুহে কংগ্ৰেছক বিচৰা নাই, কংগ্ৰেছৰ মানুহে কংগ্ৰেছক মাৰিছে, ৰাইজেতো আৰু কংগ্ৰেছক এৰিলেই। ৰাহুল গান্ধী এইবাৰ প্ৰধানমন্ত্ৰী হ'ব, এইবাৰ কংগ্ৰেছৰ চৰকাৰ হ'ব। ৰাহুল গান্ধীৰ ভাৰত জোৰ ন্যায় যাত্ৰাৰ প্ৰচাৰ প্ৰসাৰ হৈছে সমগ্ৰ ভাৰতত। নৰেন্দ্ৰ মোদীক আঁতৰাই প্ৰধানমন্ত্ৰী হ'ব ৰাহুল গান্ধী। এই মন্তব্য বিধায়ক ৰকিবুদ্দিন আহমেদৰ। অহাবাৰ ৰাহুল গান্ধী প্ৰাইম মিনিষ্টাৰ হৈ আছে, এলায়েন্সৰ আমাৰ এইবাৰ গভৰ্ণমেণ্ট হ'ব। নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এইটো কাৰ্যকালৰ পিছত আমাৰ ৰাহুল গান্ধী ডাঙৰীয়াই ফ্লেগ উৰাব, আৰু আপোনালোকে আশীৰ্বাদ কৰক। আৰু তাৰ এটা পৰিৱেশ সৃষ্টি হৈছে গোটেই ভাৰতবৰ্ষত, ভাৰতীয় জনসাধাৰণৰ ওচৰত ৰাহুল গান্ধী ডাঙৰীয়াৰ যিটো গোটেই ভাৰতবৰ্ষত আৰু বিশ্বৰ বুকুত ৰাহুল গান্ধী ডাঙৰীয়াৰ প্ৰসাৰ আৰু প্ৰচাৰ যিদৰে হৈছে আপোনালোকে দেখা পাইছে। তেখেতৰ এই ন্যায় পক্ষত যিদৰে তেওঁ মাত মাতি গৈছে, তেওঁৰ এই কণ্ঠ কোনো ৰোধ কৰিব নোৱাৰে। বিধায়কেও আমাৰ চৰকাৰৰ সফলতাৰ গুণ গাইছে। এয়াই এতিয়া পৰিৱেশ হৈছে কংগ্ৰেছৰ বহুতৰে এতিয়া আত্মা আমাৰ লগত, শৰীৰহে কংগ্ৰেছত। ৰকিবুদ্দিন আহমেদ তথা কংগ্ৰেছীয়ে সদায় গান্ধী পৰিয়ালকে তুষ্টিকৰণ কৰে। এই মন্তব্য বিধায়ক দিগন্ত কলিতাৰ। আমি মুখ্যমন্ত্ৰীৰ প্ৰচাৰ কৰোঁ, আমি মুখ্যমন্ত্ৰী বা আমাৰ দলৰ মুখ্যমন্ত্ৰী, কিন্তু কংগ্ৰেছ দলৰ যদি এজন বিধায়কে মুখ্যমন্ত্ৰীক প্ৰচাৰ কৰিছে, মুখ্যমন্ত্ৰীৰ গুণগান গাইছে, আপুনি ভাবি লওক যে তাৰমানে সঁচাকৈ উন্নয়ন হৈছে। কালি বিস্মিতা গগৈয়ে কৈছে যে ইমান দিনে চকু মুদিহে আছিলো, উন্নয়ন দেখিছিলো কিন্তু চকু মুদি আছিল। আমাৰ এতিয়া নতুনকে আমাৰ দলত আহিছে, তেখেতে মনৰ কথাখিনি কৈছে, ভাল কথাই কৈছে, বেয়া কোৱা নাই, কথাটো ভালেই কৈছে। কংগ্ৰেছত থাকি কিছু লোকে চকু মুদি আছে, এতিয়াও আছে। মইতো সদায় কওঁ যে কংগ্ৰেছ দলৰ বহুত বিধায়ক মনটো আছে আমাৰ লগত, খালি দেহটোহে কংগ্ৰেছত আছে, এইটো মই সদায় কৈ থাকোঁ আৰু এইটো প্ৰমাণ হৈছে। ইফালে কংগ্ৰেছ তথা বিৰোধী ঐক্য মঞ্চৰ সাংগঠনিক ভেটি দুৰ্বল। প্ৰধানমন্ত্ৰীৰ বিকাশ আৰু উন্নয়নৰ যাত্ৰাৰ মাত্ৰা দেখিছো, কালি সভাখনত জনসমুদ্ৰ দেখিছো। অসম চৰকাৰ আৰু ডঃ হিমন্ত বিশ্ব শৰ্মাক দহৰ ভিতৰত দহ নম্বৰ দিছো বা মই যোগদান কৰা বা নকৰাৰ কথা অহা নাই, কিন্তু বিজেপি চৰকাৰ সফল, এনেদৰে মন্তব্য কৰিলে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শশীকান্ত দাসে। যদিও এতিয়া কংগ্ৰেছৰ পৰা নিলম্বন হৈ আছে, বিজেপি থকা নিচিনাই হৈ আছে, বিজেপিৰ যোগদান প্ৰক্ৰিয়াও চলি আছে, কেতিয়া যোগদান কৰিব? এই সন্দৰ্ভত এতিয়ালৈকে কোনো সিদ্ধান্ত লোৱা হোৱা নাই, চাওচোন কি হয়। তেনেকুৱা কোনো কথা এতিয়ালৈকে অহা নাই, এতিয়ালৈকে তেনেধৰণৰ কোনো কথা চিন্তা কৰা হোৱা নাই। ইণ্ডিয়া এলাইছে অসমত দহখন আসন, বৰ অসম্ভৱ কথা। দহখন আসন পাব পৰাকৈ আমাৰ যিটো সাংগঠনিক ব্যৱস্থা বা যিখিনি আমাৰ জোটবন্ধনৰ যিটো ব্যৱস্থা, সেই ব্যৱস্থাটো আজি কি হৈছে, আজি ৰাইজৰ দল আহিছে বা কোনোবা জাতীয়তাবাদী তেনেকুৱা কিছু কিছু দল আহিছে যিবিলাকৰ কোনো বিধায়কেই নাই, এজনেই বিধায়ক নাই, তেনেকুৱা নাম গোন্ধ নাথাকে, কোনো বিধায়ক এজন বিধায়ক নাথাকে, এটা যদি এগালমান দল লগ লাগি পেলাই যদি দহখন আসন পাম বুলি যদি আশা কৰিছে, সেইটোতো কেনেকুৱা। কালি প্ৰধানমন্ত্ৰীৰ আপুনি যিহেতু মিটিংখনত আছিলে, কেনেকুৱা দেখিলে? কালিতো জনসমুদ্ৰ, কালি জনসমুদ্ৰ। আৰু আমাৰ প্ৰধানমন্ত্ৰী, যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমৰ আৰ্থ সামাজিক উন্নয়নৰ বাবে কালি যি 11,600 কোটি টকাৰ যিটো পেকেজ ঘোষণা কৰিলে বা যিখিনি আমাৰ আঁচনি কালি তেখেতে উদ্বোধন কৰিলে, আগন্তুক সময়ত আমাৰ অসমৰ সামগ্ৰিক বিকাশৰ ক্ষেত্ৰত আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত বা আমাৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিটো উন্নয়নৰ বাতাৱৰণ গঢ়ি উঠিছে, কালি সেই জনসমুদ্ৰই তাকে প্ৰমাণ কৰিছে। এই পৰিৱেশ দেখাৰ পিছত আপোনাৰ যাওঁ যাওঁ নালাগেনে যিকোনো মুহূৰ্তত? এতিয়ালৈকে তেনেকুৱা চিন্তা কৰা হোৱা নাই, এতিয়ালৈকে তেনেধৰণে চিন্তা চৰ্চা কৰা নাই। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমত যি উন্নয়নৰ যি বাতাৱৰণ সৃষ্টি হৈছে, এইটো সফলভাৱে তেখেতে আগুৱাইছে। দহৰ ভিতৰত দহে। মাননীয় প্ৰধানমন্ত্ৰীয়ে কালি 11,600 কোটি টকাৰ শিলান্যাস আৰু লোকাৰ্পণ কৰিলে, কংগ্ৰেছে কি ক'ব? বিশ্বনাথ চাৰিআলিৰ পৰা তেজপুৰলৈকে তেওঁলোকে ফ'ৰ লেন হাইৱেটো দেখা নাই নেকি? উৰি যায় নেকি তেওঁলোকে? তেওঁলোকে কংগ্ৰেছ নেতাবিলাক হেলিকপ্টাৰ ঘূৰি আছে নেকি? মই তেতিয়ালৈ অসমৰ উন্নয়ন দেখা নাই তেওঁলোকে, সেইকাৰণে তেওঁলোকে এনেকুৱা মন্তব্য কৰিবলৈ আগবাঢ়িছে। তেনে অসমৰ ৰাইজে তেওঁলোকক ধিক্কাৰ দিব, মই দিব নালাগে, মই কংগ্ৰেছক ধিক্কাৰ নিদিওঁ, কাৰণ অজ্ঞানীক জ্ঞান দিলে মনে পাই বোলে কষ্ট, আৰু কেইবাটাও অসম মালাৰ ৰাস্তা,
আজি মোৰ সমষ্টিত অসম মালাৰ ৰাস্তা প্ৰথম হেজতে এটা নাম হৈছিল আপোনালোকে চাইব অসম মালাৰ ৰাস্তা কি কংগ্ৰেছে এইবিলাক নাজানিলে যি নকৰে নুবুজে নাজানে একো কৰিব নহ'লে তেওঁলোকে এনেকুৱা নকয় কি ক'ব আৰু ৰাহুল গান্ধীয়ে তীৰ্থ ভ্ৰমণত অহাৰ দৰে আহিছিল লখিমপুৰত গাড়ীৰ পৰা নানামিলে ৰাহুল গান্ধী কি অন্যায়ৰ ন্যায় আমাৰ মানুহে একোৱে নুবুজিলে কংগ্ৰেছ লিলিত আছে ৰাজীৱ ভৱনত বুমত আছে কিন্তু ৰাইজৰ মাজত নাই বুলি মন্তব্য কৰিলে বিধায়ক মানৱ ডেকাই কংগ্ৰেছ দল এতিয়া বুমৰ আগত আপোনালোকৰ টিভি ষ্টুডিঅ'ত আৰু লিলি হোটেলৰ গ্ৰাউণ্ডত ক'তো কংগ্ৰেছ নাই গ্ৰাউণ্ডত একো কৰিব নোৱাৰে ৰাহুল গান্ধী ডাঙৰীয়া যিটো তীৰ্থ ভ্ৰমণ টাইপ কৰিলে কৰি একো ৰিজাল্ট নাপায় এতিয়া এইবিলাক নাটক কৰি আছে এইবিলাকৰ পৰা কোনো ফলপ্ৰসূ নহ'ব আমি এইটোও বুজি নাপালোঁ লখিমপুৰৰ মানে কি অন্যায় হৈছে আৰু কি ন্যায় দিবলৈ আহিছিল সেইটোও তেওঁ কৈ নগ'লে গতিকে এইটো মই ভাবোঁ তীৰ্থযাত্ৰা কৰি আছে ভাৰত ভ্ৰমণ এলায়েন্স কিন্তু অসমতো এলায়েন্স এইবিলাক ইলিউজন মই আগতে কৈ আছোঁ যে এইটো সভা শুৱনি কৰা বস্তু চাওক সভা শুৱনি কৰিব পাৰিব বুমকেইটা আগত বাইক দিব পাৰিব লিলি হোটেলত মিটিং কৰিবলৈ পাৰিব কিন্তু ৰিয়েলিটি সম্ভৱ নহয় কাৰণ এলায়েন্স কংগ্ৰেছৰ লগত বেলেগে কেতিয়া কৰিব কংগ্ৰেছ ডাঙৰ পাৰ্টি হিচাপে নিজকে এষ্টাব্লিছ কৰিব পাৰিব লাগিব বুথত সংগঠন লাগিব গাঁৱত সংগঠন লাগিব পঞ্চায়তত সংগঠন লাগিব এনেই হোটেলত ৰাজীৱ ভৱনত সংগঠন কৰি থাকিলে বা দিল্লী AICC অফিচত কৰি থাকিলে বাকীবিলাক দলে মানি ল'ব নেকি কেতিয়াও মানি ল'ব নেকি এইটো এটা ইলিউজন এইটো এটা ইলিউজনটো ভাঙি যায় ভাঙাৰ এতিয়া চূৰ্ণ বিচূৰ্ণ হ'ব আপোনালোকে দেখিব যে কংগল অকলশৰীয়া হ'ব আৰু কংগ্ৰেছে 50টাতকৈ কম ছিট পাব এইবাৰ লোকসভাত এশ চৌত্ৰিছ বছৰীয়া পুৰণি দল কংগ্ৰেছৰ এই অৱস্থাত মই মনত দুখ পাইছোঁ কংগ্ৰেছে এইবাৰ 50খন আসনো নাপাব একেবাৰে দুৰ্বল অৱস্থা কংগ্ৰেছৰ কংগ্ৰেছে চেষ্টা কৰক কেনেকৈ 2029 চনত দেশৰ শক্তিশালী বিৰোধী হ'ব পাৰে এই মন্তব্য বিধায়ক প্ৰশান্ত ফুকনৰ বেয়াও লাগিছে মনত দুখ লাগিছে সঁচাকৈ মনত অলপ দুখো লাগিছে কেতিয়াবা এটা দল নাইকিয়া হৈ যোৱা গ্ৰাফডাল নামা দেখিছোঁ যে এনেকৈ লেণ্ডিং কৰা মই দেখা নাই এটা দলক কি কাৰণে হৈছে মই বুজি পোৱা নাই পাপৰ পৰাচিত্ৰ 70 বছৰ অসমৰ ৰাইজক যি তেওঁ নাকনি কাননি খুৱালে সেইকাৰণে আজি দলটো এই অৱস্থা হৈছে বুলি মোৰ মনত কেতিয়াবা ভাৱ 15টা দল লৈ হুংকাৰ দিছিলে কিন্তু 15টা দল লৈ আপোনাৰ সেইটোও ভংগ হ'ল মানে 15টা দল নালাগে চিচা কেতিয়াও যোৰা নহয় আপোনালোকৰ আগত 50 বাৰ কৈছোঁ চিচা কেতিয়াও যোৰা নালাগে চিচা ভাঙিলে যিমান এডিচিভ লগাওক যিমান এঠা লগাওক যেনেকৈ যোৰা নালাগে এই 15টা দলৰ যোৰা কেতিয়াও লগা নাই তাৰে প্ৰমাণ আপুনি 2-3 মাহৰ ভিতৰত আপোনালোকে পাই গ'ল এই কংগ্ৰেছ দলৰ লগত একেলগে সনাপিটিকা কৰা মমতা বেনাৰ্জীয়ে 40টা ওপৰ ছিট নাপায় বুলি তেওঁলোকে ক'লে যে আমি বিৰোধী হিচাপে BJP হিচাপে ক'লে শুনিবলৈ ভালদৰে যে বিৰোধীয়ে আমাক কয়ে কিন্তু তেওঁলোকৰ লগৰ মানুহে আজি ক'লে যে 40টা ওপৰ ছিট নাপায় এই লোকসভা নিৰ্বাচনত মই সেইকাৰণে কংগ্ৰেছক আহ্বান কৰিছোঁ চব কথা বাদ দিয়ক ৰিচিডিউল কৰক ৰিঅৰ্গেনাইজ কৰক 29লৈকে তেওঁলোকে পাৰিলে ভাল অপজিচন এটা হ'ব পাৰিব 26ৰ কাৰণে কিন্তু আকৌ জোৰা লাগিবৰ কাৰণে পূৰা উঠি পৰি লাগে 26ত হ'ব বুলি কৈছে এইটো এলাই এইটো মুংগেৰী লালকে হাচিন চাবনে 26ৰ কথাটো আপোনাৰ বাদ দিয়ক ন 26লৈ কোনো কথা নাই আমি 95ৰ পৰা 100ৰ ছিট পাম আজি আপোনাক লিখি থওক এই 26ত কংগ্ৰেছে AIDFৰ সৈতে সংঘাতত লিপ্ত হয় BJPৰ সৈতে নহয় এই প্ৰতিক্ৰিয়া কৰিমুদ্দিন বৰভূঞা এই ইণ্ডিয়া এলায়েন্সটো তাৰমানে ভাঙি ভাঙি গৈ আছে সেইটো মই আগতে কৈছোঁ এইটো নতুন কি কথা মইতো 6 মাহ আগত কৈ দিলোঁ নহয় ইলেকশ্যনৰ 1-2 মাহ আগতে সিহঁতে নিজে নিজে ক্লাবৰ নিচিনা পাৰ্টি লৈ আৰু ক'ত গঠন হ'ব এইটো মই আগতে কৈ আছোঁ কোনো কাম নাইতো মই আগতেই কৈছোঁ মইতো আগতে কৈছিলোঁ যে এটা চলিউশ্যন মই দিছিলোঁ 6 মাহ আগতে যে 14খন পাৰ্টি যেতিয়া নামি দিছে 14খনক 14টা খেলি দিয়ক আৰু কংগ্ৰেছে এই ফৰ্মুলাটো নামানিলে গঠবন্ধনটো ভাঙিবই নাই তেওঁলোকৰ নিজা নিজা মানে নিজে নিজে মাৰপিট কৰি আছে যুঁজটো BJPৰ লগত নাই BJP ৱাক অভাৰ দিছে যুঁজি আছে UDFৰ লগত আৰু নিজৰ পাৰ্টীৰ লগত কালি খানাপাৰাত BJPয়ে শক্তি প্ৰদৰ্শন কৰিছে BJPটো সদায় ইলেকশ্যন মুডত থাকে শক্তি প্ৰদৰ্শন আৰু কি কৰিব BJP মানে 24x7 ইলেকশ্যন মুডত থাকে এটা ব্ৰেকিং নিউজ পৰীক্ষাত জালিয়াতি কৰাসকল সাৱধান কেন্দ্ৰই প্ৰণয়ন কৰিব নতুন আইন জালিয়াতি কৰি ধৰা পৰাসকলৰ হ'ব 10 বছৰৰ কাৰাবাস অভিযুক্তই ভৰিব লাগিব 1 কোটি টকাৰ জৰিমনা স্কুল কলেজৰ পৰীক্ষাত জালিয়াতিত প্ৰযোজ্য হ'ব এই আইন
যিকোনো প্ৰৱেশ পৰীক্ষাতো প্ৰযোজ্য হ'ব নতুন আইন। চৰকাৰী চাকৰি নিযুক্তি পৰীক্ষাতো জালিয়াতি কৰাসকলকো সামৰি ল'ব এই আইনখনে। লোকসভাত উত্থাপন বিধেয়কখন পাব্লিক এক্সামিনেশ্যন প্ৰিভেনশ্যন অৱ আনফেয়াৰ মিনছ বিল লোকসভাত উত্থাপন কৰা হৈছে। আমি পুনৰ জনাম, কেন্দ্ৰই প্ৰণয়ন কৰিব এখন নতুন আইন। জালিয়াতি কৰি ধৰা পৰাসকলৰ হ'ব 10 বছৰৰ কাৰাবাস। অভিযুক্তই ভৰিব লাগিব 1 কোটি টকাৰ জৰিমনা। স্কুল কলেজৰ পৰীক্ষাত জালিয়াতিত প্ৰযোজ্য হ'ব এই আইন। যিকোনো প্ৰৱেশ পৰীক্ষাতো প্ৰযোজ্য হ'ব নতুন আইন। চৰকাৰী চাকৰিৰ নিযুক্তি পৰীক্ষাতো জালিয়াতি কৰাসকলক সামৰি ল'ব এই আইনখনে। লোকসভাত উত্থাপন এই বিধেয়কখন পাব্লিক এক্সামিনেশ্যন প্ৰিভেনশ্যন অৱ আনফেয়াৰ মিনছ বিল 2024। ৰাজহুৱা সভাত প্ৰধানমন্ত্ৰীয়ে নতুন আঁচনি ঘোষণা কৰাৰ পুনৰ জনাইছো। ৰাজহুৱা সভাত প্ৰধানমন্ত্ৰীয়ে নতুন আঁচনি ঘোষণা নকৰাৰ অভিযোগ। ৰাজীৱ ভৱনত আয়োজিত সংবাদমেলত প্ৰধানমন্ত্ৰী মোদীৰ তীব্ৰ কটাক্ষ কংগ্ৰেছ নেতা ভৰত নৰহৰ। অসমৰ কাৰণে নতুন প্ৰকল্প ঘোষণা কৰা নাই মোদীয়ে। ৰাজহুৱা সভাত অন্তৱৰ্তীকালীন বাজেটত লোৱা প্ৰকল্পকে মোদীয়ে বিশ্লেষণ কৰি দেখুৱালে। অসমৰ 6 জনগোষ্ঠীৰ জনজাতিকৰণ, অসম চুক্তিৰ 6 নম্বৰ দফা আখৰে আখৰে পালন কৰিম বুলি প্ৰতিশ্ৰুতি দি আজিলৈকে একো নকৰে বুলি অভিযোগ কৰিলে ভৰত নৰহে। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বিশেষকৈ ৰাজহুৱা সভাত অসমৰ কাৰণে কিবা নতুন আঁচনি, নতুন প্ৰকল্প ঘোষণা কৰিব বুলি আমি আশা কৰিছিলোঁ। কিন্তু তেওঁৰ আপোনালোকে প্ৰধানমন্ত্ৰী মোদীৰ গোটেই বক্তৃতাটো যদি আপোনালোকে বিশ্লেষণ কৰে, তাত দেখা পাব প্ৰায়বিলাক তেওঁ যোৱা 1 ফেব্ৰুৱাৰী তাৰিখে লোকসভাত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা অন্তৱৰ্তীকালীন বাজেটৰ গোটেই কথাবিলাক ৰাজ্যক ব্যাখ্যা কৰিছে। আপোনালোকে শুনিলে আচৰিত হ'ব। এটা দিছে যে নেশ্যনেল হাইৱে বিশ্বনাথ চাৰিআলিটো গহপুৰ, আজি এইটো তাত গাড়ী ঘোঁৰা চলা 1.5 বছৰ হ'ল এই ৰাস্তাটো মুকলি কৰা। 2016 চনৰ অসম বিধানসভাৰ যেতিয়া নিৰ্বাচন হৈছিলে, বিজেপিৰ যিটো নিৰ্বাচনী ষ্টাৰ আছিলে, তাৰ এটা উল্লেখযোগ্য এটা প্ৰতিশ্ৰুতি আছিলে যে বিজেপি অসমত চৰকাৰ গঠন কৰাৰ 6 মাহৰ ভিতৰত অসমৰ 6 জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা দিয়া হ'ব। আজিতো আপোনালোকে জানে 6 মাহ হৈ গ'ল, আজি 10 বছৰেই হ'ব। অসমততো 8 বছৰ হৈ গ'ল, কেন্দ্ৰত 10 বছৰ হৈ গ'ল, যে এইটো তেওঁলোকে পূৰণ নকৰিলে। এইটো মোদীৰ এটা গাৰাণ্টি, তেওঁৰ গাৰাণ্টি হৈ থাকিলে। গুৱাহাটীৰ মানুহে বিশুদ্ধ খোৱা পানী কেতিয়া পাব? 11,600 কোটি টকাৰ ভিতৰত 498 কোটি টকাৰ বাদে বাকী আঁচনিৰ টকা অসম চৰকাৰৰ প্ৰজেক্টৰ ভিতৰতে পৰে বুলি মন্তব্য কৰি মোদীয়ে অসম চৰকাৰৰ 1,50,000 কোটিৰ ঋণ মাফ কৰি দেখুৱাওক বুলি কটাক্ষ কৰে কংগ্ৰেছ নেতা দেৱব্ৰত বৰাই। পুনৰ জনাইছো, কংগ্ৰেছ নেতা বেদব্ৰত বৰাই এই প্ৰত্যাহ্বান জনালে চৰকাৰক। 2024ৰ ভিতৰত সকলোৱে খোৱা পানী পাব। খোৱা পানী অসমৰ ৰাইজে পাইছেনে? গুৱাহাটীত খোৱা পানীৰ ব্যৱস্থা কি হ'ল এইটো আমি প্ৰশ্ন কৰিছোঁ মোদী ডাঙৰীয়াক। 8,701 কোটি টকা, সেই 8,701 কোটি টকা অসম চৰকাৰৰ প্ৰজেক্ট। এই 11,600 কোটি টকাৰ যি প্ৰজেক্ট, সেই প্ৰজেক্টৰ 8,701 কোটি টকাই অসম চৰকাৰৰ প্ৰজেক্ট। মাত্ৰ 498 কোটি টকা মা কামাখ্যা কৰিডৰটো কালি নতুনকৈ ঘোষণা কৰা হৈছে কেন্দ্ৰীয় চৰকাৰৰ। আৰু দোলাবাৰীৰ পৰা গহপুৰলৈকে যি 2,051 কোটি টকা, সেইটো ইতিমধ্যে কাম সম্পূৰ্ণ হৈ গৈছে। আমাৰ ভৰত নৰহ ডাঙৰীয়াই কৈছে আমাৰ অসম চৰকাৰে বছৰত 8,000 কোটি টকাৰ ঋণ দিব লগা হয়, আমাৰ ঋণৰ সুত দিব লগা হয়। ঋণ আছে 150 লাখ কোটি টকা। আমি দাবী কৰিছোঁ যে যদি কেন্দ্ৰীয় চৰকাৰৰ মোদী ডাঙৰীয়াৰ যদি অসমৰ প্ৰতি তিলমানো ভালপোৱা আছে, এই যি 1,50,000 কোটি টকাৰ ঋণ আছে, সেই ঋণ আমাক মাফ কৰি দেখাওক। সেই ঋণ মাফ হ'লে বছৰত 8,000 কোটি টকাৰ সুত আমি দিব নালাগিব, আৰু সেই সুদৰে আমি বহুত কাম কৰিব পাৰিম। আৰু ইয়াৰে সৈতে বিয়লিৰ খবৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।